সমান্তৰ প্ৰগতি কিছুমান সংখ্যাৰ এটা অনুক্ৰম য'ত প্ৰথম পদটোৰ বাহিৰে আন আটাইবোৰ পদেই আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায়। যেনে আমি এটা প্ৰগতি লিখোঁ 1, 2, 3, 4 ইত্যাদি, ই এটা সমান্তৰ প্ৰগতি। এই সমান্তৰ প্ৰগতিটোত প্ৰথম পদটোৰ লগত 1 যোগ কৰিলে আমি দ্বিতীয় পদটো পাম, ঠিক তেনেকৈ দ্বিতীয় পদটোৰ লগত 1 যোগ কৰিলে তৃতীয় পদটো পাম। যোগ কৰা সংখ্যাবিলাক সদায় সমান, তাৰমানে ইয়াৰ লগত 1 যোগ কৰিলোঁ এইটো পালোঁ, ইয়াৰ লগত 1 যোগ কৰিলোঁ দ্বিতীয় তৃতীয়টো পালোঁ, ইয়াৰ লগত 1 যোগ কৰিলোঁ, ইয়াৰ পিছত আৰু লাগিলে 1 1 যোগ কৰি পাম। গতিকে এইটো এটা সমান্তৰ প্ৰগতি। এই প্ৰগতিটোৰ প্ৰতিটো সংখ্যাক একো একোটা পদ বুলি কোৱা হয়। পদ যেনে ইয়াতে আমাৰ প্ৰথম পদ 1, দ্বিতীয় পদ হ'ল 2, তৃতীয় পদ 3, এনেকৈ আমি পদবিলাক পাম। আৰু এই পদবিলাকক আমি সাধাৰণতে এ আখৰটোৰে বুজাওঁ। যেনে প্ৰথম পদক যদি আমি এ বা এ ওৱান, দ্বিতীয় পদটোক আমি এ টু, তৃতীয় পদক এ থ্ৰী ইত্যাদি পদেৰে বুজাওঁ। আৰু যিটো পদ আমি যোগ কৰোঁ বা দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিলে যিটো পদ আমি পাওঁ সেইটোক আমি সাধাৰণ অন্তৰ বুলি কওঁ। সাধাৰণ অন্তৰ, অন্তৰ মানে বিয়োগফল, অন্তৰ। আৰু ইয়াক আমি ডি আখৰেৰে বুজাওঁ। এতিয়া যদি কোনো এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদটো আমি জানো, ধৰা হ'ল প্ৰথম পদটো এ আৰু ইয়াৰ সাধাৰণ অন্তৰটো যদি আমি ডি বুলি কওঁ, তেন্তে আমাৰ প্ৰগতিটো হ'ব এ এ প্লাছ ডি, মানে ডি যোগ কৰি দিলোঁ, ইয়াৰ লগত আৰু এটা ডি যোগ কৰোঁ, এ প্লাছ টু ডি, এ প্লাছ 3D, এনেকৈ আমি সমান্তৰ প্ৰগতি এটা পাম। ফাইভ পইণ্ট ওৱান অনুশীলনীত আমাৰ কিছুমান গণিত দিয়া আছে, এইটো চাব লাগিব যে এইটো এটা সমান্তৰ প্ৰগতি হয়নে নহয়। 1 নম্বৰত দিয়া আছে, প্ৰথম কিলোমিটাৰৰ টেক্সি ভাড়া 15 টকা, তাৰপিছত অতিৰিক্ত প্ৰতি কিলোমিটাৰত 8 টকাকৈ টেক্সি ভাড়া হ'লে এইটো এটা সমান্তৰ প্ৰগতি হয়নে নহয়। এতিয়া আমাৰ ইয়াতে প্ৰথম পদ মানে প্ৰথম কিলোমিটাৰৰ টেক্সি ভাড়া যিটো আছে এইটো দিয়া আছে আমাৰ 15 টকা। দ্বিতীয় পদটো কি হ'ব তেতিয়াহ'লে, মানে ইয়াৰ পিছত যদি আমাৰ 1 কিলোমিটাৰ বঢ়াই দিয়া হয় তেতিয়াহ'লে 15 টকাৰ লগত 8 টকা আমি যোগ কৰিম, 15 8 হৈ গ'ল 23। তৃতীয় পদ কি হ'ব, তৃতীয় পদ হ'ব 23ৰ লগত আৰু 8 টকা যোগ কৰিম আমি, 31। ঠিক তেনেকৈ চতুৰ্থ পদটো যদি আমি লিখোঁ তেতিয়াহ'লে 31ৰ লগত 8 টকা, মানে প্ৰতি কিলোমিটাৰত 8 টকাকৈ বাঢ়ি যাব। গতিকে ইয়াতে যিটো আমাৰ সংখ্যাৰ শ্ৰেণীটো আমি পালোঁ, সংখ্যাৰ যিটো আমাৰ প্ৰগতি বা সংখ্যাকেইটাৰ গোটটো পালোঁ, সংখ্যাকেইটা হ'ল আমাৰ 15, 23, 31, 39 ইত্যাদি। আৰু ইয়াত যদি আমি চাওঁ যে প্ৰত্যেকটো পদৰ মাজৰ যিটো পাৰ্থক্য, যেনে এই দুটাৰ মাজৰ পাৰ্থক্য 23ৰ পৰা 15 বিয়োগ কৰিলে 8,
একত্রিশৰ পৰা তেইছ বিয়োগ কৰিলেও আঠ, থাৰ্টি নাইনৰ পৰা থাৰ্টি ওৱান মাইনাছ কৰিলেও এইট। গতিকে ইয়াতে প্ৰতি ক্ষেত্ৰতে আমাৰ সাধাৰণ অন্তৰ এটা পালোঁ, মানে পাৰ্থক্যটো সমান। গতিকে ই এটা আমাৰ কি হ'ব, সমান্তৰ প্ৰগতি হ'ব। ই এটা সমান্তৰ প্ৰগতি, সমান্তৰ প্ৰগতি। ঠিক একেদৰে আমাৰ আৰু এটা গণিত আছে, তিনি নম্বৰত এটা কোৱা খণ্ডতে প্ৰথম মিটাৰৰ খৰচ 150 টকা, তাৰপিছত প্ৰতি মিটাৰত 50 টকাকৈ লাগিলে প্ৰতি মিটাৰ খণ্ডাৰ পিছত কোৱা খণ্ডাৰ খৰচৰ, এইটো এটা সমান্তৰ প্ৰগতি হয়নে নহয় চাব লাগে। ইয়াতে আমাৰ প্ৰথম পদটো যিটো হ'ব, প্ৰথম পদটোক আমি শ্বৰ্টকাট এ ওৱানো লিখিব পাৰোঁ। এ ওৱানত ইয়াতে হৈ গ'ল আমাৰ 150 টকা। দ্বিতীয় পদত যদি আমি এ টু বুলি লিখোঁ, এ টুৰ কাৰণে 150, আৰু এক মিটাৰৰ পৰৱৰ্তী খৰচ লাগিব 50 টকা, তাৰমানে হৈ গ'ল 200 টকা। ঠিক তেনেকৈ এ থ্ৰীত আমাৰ হৈ গ'ল 200 টকা, তাৰ লগত আৰু 50 টকা যোগ 250 টকা। এ ফ'ৰ যদি আমি ওলাওঁ, এনেকৈ যিমান পদ লাগে আমি ওলাই চাব পাৰোঁ। 250 টকাৰ লগত আমি যোগ কৰিলোঁ আৰু 50 টকা, 300 টকা। গতিকে আমি সংখ্যাবোৰক যদি লিখোঁ, তেতিয়াহ'লে আমি পাম 150, 150ৰ পিছত 200, 200ৰ পিছত 250, 250ৰ পিছত 300, এনেকৈ আৰু কৰিলে এটা শ্ৰেণী আমি পাম। এতিয়া ইয়াতে প্ৰত্যেকটো দুটা সংখ্যাৰ মাজৰ যিটো পাৰ্থক্য, পাৰ্থক্যটো আমি দেখা পাই আছোঁ যে ইয়াতে 50-50কৈ বাঢ়ি গৈছে, মানে সমান পাৰ্থক্য। গতিকে ই এটা সমান্তৰ প্ৰগতি, ই এটা সমান্তৰ, সমান্তৰ প্ৰগতি, প্ৰগতি। এনেদৰে আমাৰ যিকোনো তথ্য দিয়া থাকিলে ই এটা সমান্তৰ প্ৰগতি হয় না নহয় আমি কৰি চাব পাৰোঁ। অৰ্থাৎ পদবিলাক চাব লাগিব যে আমাৰ পাৰ্থক্য, দুটা পদৰ মাজৰ পাৰ্থক্য সদায় একে হয় নে নহয়। তাৰপিছত আমাৰ দুই নম্বৰত দিয়া আছে এ আৰু ডি, মানে প্ৰথম পদ আৰু সাধাৰণ অন্তৰটো দিয়া আছে, চাৰিটা পদ লিখিব লাগে। তে প্ৰথম পদটোতো আমাক দিয়াই আছে এ বাই এ ওৱান, এইটো হৈ গ'ল আমাৰ 10। দ্বিতীয় পদ ইয়াতে আমি লিখিম এ টু, এ টু মানে প্ৰথম পদ, তাৰ লগত ডি যোগ, ডি মানে ইয়াতে 10 আছে, 10 যোগ কৰি দিলোঁ আমি, 20 হ'ল। তাৰপিছত এ থ্ৰী, এ থ্ৰী হৈ গ'ল আমাৰ 20ৰ লগত আকৌ 10 প্লাছ কৰিলোঁ, 30। এ ফ'ৰ ইয়াতে আমি 30ৰ লগত আৰু একবাৰ 10 প্লাছ কৰি দিলোঁ, 40। গতিকে আমাৰ পদ চাৰিটা আমি পাই গ'লোঁ, 10, 20, 30, 40, চাৰিটা পদ লিখিব দিছে, আমি চাৰিটা পদ লিখি দিলোঁ ইয়াতে। আৰু দুই নম্বৰ গণিতটো ল'লোঁ আমি, দুই নম্বৰত এ দিয়া আছে -2, ডি দিয়া আছে আমাৰ 0, এপিটোৰ চাৰিটা পদ লিখিব লাগে। গতিকে প্ৰথম পদ আমাৰ এ ওৱান, এ ওৱান মানে -2, দ্বিতীয় পদ হ'ল আমাৰ এ টু, এ টুত -2, তাৰ লগত আমি 0 প্লাছ কৰিম, একে থাকিব -2। ঠিক তেনেকৈ আমি এ থ্ৰী লিখিলোঁ, এ থ্ৰী লিখিম আমি -2, মানে দ্বিতীয় পদ, তাৰ লগত 0, আকৌ -2ই হ'ব। এ ফ'ৰ ইয়াতে আকৌ -2, তাৰ লগত 0, ইকুৱেল টু -2ই হ'ব। গতিকে আমি দেখা পালোঁ যে প্ৰতিটো পদ একেই ওলালি ইয়াতে, -2, -2, -2, -2, কাৰণ যিহেতু ডি 0 আছে, পদবোৰ বাঢ়ি নাযাব বা কমি নাযাব। গতিকে আমাৰ চাৰিটা পদ আমি পাই গ'লোঁ, -2, -2, -2, -2, চাৰিটা পদ। আৰু এটা গণিত ল'লোঁ আমি, এ ইকুৱেল টু 4, ডি ইকুৱেল টু -3। ইয়াৰে প্ৰথম পদ এ ওৱান, 4, এ টু, এ টু মানে প্ৰথম পদৰ লগত -3 প্লাছ কৰিব লাগিব,
আমি এনেকেও লিখিব পারি ইয়াক এ ওয়ান প্লাস ডি, এ ওয়ানটো প্রথম পদ ফোর প্লাস ডি মাইনাস থ্রি, তার মানে ফোর মাইনাস থ্রি ওয়ান। এ থ্রি আমি লিখিম, এ থ্রি হব এ টু প্লাস ডি, তেতিয়াহলে এ টুর কারণে আমি ললো ওয়ান প্লাস মাইনাস থ্রি, ওয়ান মাইনাস থ্রি ইকুয়াল টু মাইনাস টু। আর এ ফোর আমি লিখিলো, এ ফোর হল এ থ্রি লগত ডি প্লাস করিলো, এ থ্রি তোমার আছে মাইনাস টু প্লাস ডির কারণে আছে আমার মাইনাস থ্রি, মানে মাইনাস টু মাইনাস থ্রি ইকুয়াল টু মাইনাস ফাইভ। নেক্সট চারি নম্বর আছে এ ইকুয়াল টু মাইনাস ওয়ান, ডি ইকুয়াল টু হাফ, গতিকে এ ওয়ান মানে প্রথম পদ আমার মাইনাস ওয়ান, এ টু দ্বিতীয় পদ, দ্বিতীয় পদ হব আমার এ ওয়ান প্লাস ডি, এ ওয়ানত আছে আমার মাইনাস ওয়ান প্লাস ডিত আছে আমার ওয়ান বাই টু। এইটো আমি যেতিয়া সমাধান করিম একেবারেও করা যায়, লখাগুলোও করা যায়। লখাগু যদি লও আমি টু, এটা হব মাইনাস টু প্লাস ওয়ান বা টু মাইনাস ওয়ান, মানে মাইনাস হাফ হয়ে গেল আমার এ টু। ঠিক তেনেকে এ থ্রি, এ থ্রি হব আমার এ টু প্লাস ডি, এ টুত পালো আমি মাইনাস হাফ আর প্লাস ডির কারণে আছে আমার হাফ, তেতিয়াহলে মাইনাস আপ প্লাস আপত এইটো হয়ে গেল আমার জিরো। এতিয়া লাগে আমার আরো একটা পদ এ ফোর, এ ফোর এ থ্রি প্লাস ডি, এ থ্রি আমার জিরো প্লাস হাফ, জিরো প্লাস আপত হাফ, গতিকে আমি চারিটা পদ লাগে এ ওয়ান মাইনাস ওয়ান, এ টু মাইনাস হাফ, এ থ্রি জিরো, এ ফোর হাফ, গতিকে আমি চারিটা পদ পাই গেলো। এইদরে আমি এ আর ডি দিয়া থাকিলে পদবর এটা এটাকে অলাব পারো, চারিটা বা তাতকে বেশি লাগিলেও আমি অলাই থাকিব পারিম। যিকোনো এটা পদর লগত তার পিছৰ পদটো পাবৰ কাৰণে ডিৰ মানটো যোগ কৰি দিলেই আমি পিছৰ পদটো পাই যাম।